তোমালোকৰ মাৰ্চ মাহৰ চিলেবাছ, ইংৰাজীৰ চিলেবাছ অনুসৰি মই তোমালোকক আজি কুৰুক নামৰ লেচনটো কথা অলপ ক'বলৈ ওলাইছো। সময় যিহেতু কম, মই কিছুমান কি পইণ্টছ উলিয়াই আনিছো সেইখিনিয়ে তোমালোকক আজি ক'বলৈ বিচাৰিছো। এফালে চোৱা, কুৰুক এই পাঠটো অথৰ হৈছে লোকেশ এব্ৰল। লোকেশ এব্ৰল ইজ এ ৰিনাউণ্ড ডক্টৰ বাই প্ৰফেশ্যন। হি ইজ অলছ' এ ছ'চিয়েল ৱৰ্কাৰ এণ্ড এ এষ্টাব্লিছড ৰাইটাৰ। বুজি পাইছা চাগে, তেখেত এজন বিখ্যাত জীৱিকা হিচাপে তেখেত এজন ডক্টৰ যদিও তেওঁ খুব এজন ভাল লিখক আৰু সামাজিক কৰ্মী আছিল। কুৰ্গ এখন ধুনীয়া দক্ষিণ ভাৰতৰ এখন ধুনীয়া ঠাই। কুৰ্গখন ক'ত আছে? হোম টু ৰেইন ফৰেষ্ট। কুৰ্গ ইজ মিডৱে বিটুইন মাইছ'ৰ এণ্ড মাংগালোৰ। ইট ইজ কল্ড দ্য লেণ্ড অৱ ৰ'লিং হিলছ এণ্ড ইট ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অৱ কৰ্ণাটকা। ইট ইজ হোম টু এভাৰগ্ৰীণ ফৰেষ্ট, স্পাইচেছ এণ্ড কফি প্লেণ্টেশ্যনছ। কি বুজি পালোঁ? হোম অৱ ৰেইন ফৰেষ্ট, ইয়াত বৰ্ষাৰণ্য আছে, বৰষুণ হৈ থাকে আৰু খুব ঘন জংঘল আছে। ক'ত পাম আমি ঠাইখন? আমি মহীশূৰ আৰু মাংগালোৰৰ মাজত আছে। ইয়াৰ ই কৰ্ণাটকৰ এখন আটাইতকৈ সৰু জিলা, স্মলেষ্ট ডিষ্ট্ৰিক্ট অৱ কৰ্ণাটকা। ইট ইজ হোম টু এভাৰগ্ৰীণ ফৰেষ্ট, কি আছে ইয়াত? বৰ্ষাৰণ্য আছে, স্পাইচেছ মানে মচলা পোৱা যায় ইয়াত, আৰু কফি প্লেণ্টেশ্যন আৰু কফি খেতিৰ কাৰণে ঠাইখন বিখ্যাত। এই কুৰ্গী মানুহসকল, যিসকল কুৰ্গী পিপল আছে, তেওঁলোকৰ অৰিজিন কি, তেওঁলোক হৈছে কি, তেওঁলোকক বহুত কাহিনী আছে। তাৰ ভিতৰত এটা হৈছে তেওঁলোকক গ্ৰীক অৰিজিন বুলিও কোৱা হয় আৰু আৰবিক বুলিও কোৱা হয়। দ্য পিপল অৱ কুৰ্গ আৰ পচিবলি অৱ গ্ৰীক এণ্ড আৰবিক ডিচেণ্ট। ইট ইজ সেইড ডেট এ পাৰ্ট অৱ আলেকজেণ্ডাৰ্ছ আৰ্মি ছেটেলড দেয়াৰ এণ্ড মেৰিড এমংষ্ট দ্য লোকেলছ। আলেকজেণ্ডাৰৰ লগত অহা সৈন্য কিছুমান থাকি গৈছিল আৰু তেওঁলোকে লোকেল, তাৰ স্থানীয় যুৱতীৰ লগত বিবাহপাশত আবদ্ধ হৈছিল আৰু তেওঁলোকে কি কৰিছিল, তেনেকৈয়ে এই কুৰ্গী পিপুলসকল আহিছিল। দেয়াৰ লং ব্লেক কোট উইথ এন এম্ব্ৰইডাৰ্ড ৱেষ্ট বেল্ট কুপিয়া ৰিজেম্বলছ দ্য কুফিয়া অৰ্ণ বাই আৰবছ। আনফালে আন এটা সাধু বা কাহিনী প্ৰচলন আছে যে যিহেতুকে তেওঁলোকে এটা দীঘল কোট পৰিধান কৰে, আৰবসকলে পৰিধান কৰা কুফিয়াৰ লগত ইয়াৰ মিল আছে আৰু তেওঁলোকে কিন্তু কঁকালত বেল্ট বন্ধা সেই ড্ৰেছটো, কোটটোৰ তেওঁলোকে কি বুলি কয়, কুপিয়া বুলি কয়। কুফিয়া আৰু কুপিয়া পৰীক্ষাত এই দুটা খুব ভুল কৰে, ভুল কৰা দেখা যায়, গতিকে মনত ৰাখিবা। কুৰ্গী পিপুলসকলে ব্যৱহাৰ কৰা দীঘল কোটটোৰ নাম কুপিয়া আৰু আৰবসকলে পিন্ধা দীঘল কোটটোৰ নাম কি, কুফিয়া। হৈছে এই দুটা পইণ্ট। তাৰপিছত আহিল তেওঁলোক এটা সাহসী জাতি, ব্ৰেভ পিপল। কুৰ্গী পিপল এণ্ড দেয়াৰ হোমছ আৰ নৌন ফৰ দেয়াৰ হস্পিটেলিটি, অতিথি পৰায়ণ। তেওঁলোক আলহীক খুব ভাল ধৰণে শুশ্ৰূষা কৰে। দ্য কুৰ্গ ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট ডেকৰেটেড ইন দ্য ইণ্ডিয়ান আৰ্মি। ভাৰতীয় সেনাত এটা খুব জাক জমকীয়া সেনাৰ দল হিচাপে পৰিগণিত হৈছে এই কুৰ্গী সৈন্য দলটো। তাৰ উপৰিও কি হৈছে, দ্য ফাৰ্ষ্ট চিফ অৱ ইণ্ডিয়ান আৰ্মি জেনেৰেল কাৰিয়প্পা, যাৰ নাম, তেখেত আছিল এজন কুৰ্গী পিপল। আৰু আজিও মোৰ এই পইণ্টটো ইয়াত লিখিবলৈ থাকি গ'ল। পইণ্ট হৈছে যে তেওঁলোকে উইদাউট লাইচেঞ্চ কুৰ্গী পিপলে কি কৰিব পাৰে, ফায়াৰ আৰ্মছ লগত লৈ ফুৰিব পাৰে, বন্দুক বাৰুদ তেওঁলোকে লাইচেঞ্চ নোহোৱাকৈ লৈ ফুৰিব পাৰে। তাৰ উপৰিও তাত নদীখন আছে ৰিভাৰ কাবেৰী। কাবেৰী নদীয়ে পানী ক'ৰ পৰা পায়, পৰ্বতৰ পৰা বাগৰি অহা পানীৰে পৰিপুষ্ট হৈ থাকে কাবেৰী নদী। তাৰপিছতে আহিল টুৰিষ্ট পেৰাডাইজ, এখন পৰ্যটন উদ্যোগৰ ক্ষেত্ৰত এখন উল্লেখযোগ্য ঠাই। ভাৰতৰ, দক্ষিণ ভাৰতৰ টুৰিষ্টসকল আহে ইয়াত চাবলৈ কি কি আছে,
ধুনীয়া ধুনীয়া চৰাই আছে, বাৰ্ডছ, বীজ, বাটাৰফ্লাইজ, মালাবাৰ স্কুইৰেলছ এণ্ড লেংগুৰছ ফাইণ্ড শ্বেল্টাৰ ইন দ্য ৰেইন ফৰেষ্ট অৱ কুৰ্গ। এই ধৰণৰ চৰাই, বিভিন্ন ধৰণৰ চৰাই, চিৰিকটি, মৌমাখি, পখিলা আৰু স্কুইৰেলছ, কেৰ্কেটুৱা এইবিলাক, আৰু লেংগুৰ হৈছে এবিধ প্ৰজাতি বান্দৰ, ইয়াৰ হাবিত পোৱা যায়। দ্য টপ অৱ ব্ৰহ্মগিৰি হিলছ গিভছ ইউ এ পেনাৰমিক ভিউ অৱ মিষ্টি ভেলি অৱ কুৰ্গ। আৰু ব্ৰহ্মগিৰি পৰ্বতত থকা পৰা ইয়াৰ কুৰ্গৰ সৌন্দৰ্য অতি মনোৰম। আৰু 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 কিছুমান কথা ক'বলৈ আছে কুৰ্গৰ বিষয়ে, পিছত মই তোমালোকক লগত লগ হ'লে আকৌ ক'ম।